आईना पावर्ड बाय रूपमंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सहयोग करिसे नेंडेड डस्टिंग पाउडर डॉक्टर्स प्रेस्क्राइब नंबर वन ब्रांड क्लोजअप बेसी हटे जटा भरा नतुन क्लोजअप टूथपेस्ट आरु भय ना खाबा एतिया टाइगर आहिबो आरु काजेबुर जदि डांगोर होय तेने को क्यों कइसा मय बुझिसु बुझिसा आरु एटा कथा कइथु ताई बहुत अभिमान छली हुरु हुरु कथा थेपेस लगातु ताई साधारण कथा अवश्य मन तो बेया नहय दादा কে আইছে অ কাকলিয়া তোর কি মু কথা খুদি বলে তেনে নেকি কি কথা মু আসুনে গলো এবাৰ তো খুদিব পাৰো তই আসু বুলি জানোই দেখুন আর গলে মু কই গলি তেন অকল আসু বুলি জানিলে নহব নহয় কেনে কই আছো এবাৰ তো খুদ কি হইছে কিবা হইছে নেকি মুখ তো কোনো একো কোয়া নাই কেবৰ কোয়া কথা নহয় দাদা নিজে বুজি পোৱা কথা এইখন ঘৰৰ পৰা বিয়া হৈ গলো বুলি সকলোবোৰ মৰম চেনে শেষ হৈ যাব নালাগে নহয় এটা সময়ত তহঁতৰ কাৰণে কত কি কৰিলো সকলোবোৰ কথা পাহৰি গলি নেকি মই কি নিজে মনত পেলাই তহঁতৰ পৰা মৰমবোৰ ল'ব লাগে নেকি এটা কথা কিন্তু দাদা নতুনবোৰ সদায় নতুন হৈ নাথাকে নতুনবোৰ এদিন পুৰণিও হয় কি হ'ল ভয় খাইছা নেকি এয়া জাষ্ট এটা নমুনাহে এনেকুৱা নমুনা দিনটোত হাজাৰটা দেখিবলৈ পাবা গতিকে নো প্ৰব্লেম তাও সিফালে যা তোৰ নিজৰ বিচনা নাই নেকি ইয়াত শুব আহিলি যে আৰু সেইখন বিচনাওতো আছে মই শুবলৈ অহা নাই কথা পাতিবলৈহে আহিছো কি কথা তই মোক বেয়া পাই আছ ন কিয় মই তেনেকৈ কোৱাৰ কাৰণে আচলতে মই তেনেকৈ ক'ম বুলি ভবা নাছিলো মুখৰ পৰাহে ওলাই গ'ল ওলাই গৈ ভালেই হ'ল মনত কি সোমাই আছিল গম পাই গ'লো গৰিবা প্লিজ মোক বেয়া পাই নাথাকিবি না চাও হাত এৰি দে আচলতে মই বেয়া কথা কৈছো গম পাইছো কিন্তু মুখৰ পৰা ওলাই গলেনো মইনো কি কৰিম মানুহবোৰেতো অমংগলীয়া বুলি ক'লে মোৰ খং উঠে কিন্তু কিন্তু কি লোকে ক'লে খং উঠে সঁচা কিন্তু মই মনৰ পৰাতো কথাটো উলিয়াব নোৱাৰো মই এতিয়া কথা এটা ভাবিছো কথাটো মিছা নেকি সবেই কৈছিল তই ঘৰত থাকিলে গায়ত্ৰী বাৰ বিয়াখন নহ'ব বুলি কিন্তু তই ঘৰত থকা পিছতো বিয়াখন হৈ গ'ল দেখোন কথাটো মিছা বুজিছ মিছা দিয়া দিয়া পিছে হেৰি নহয় ঘৰৰ ফালে ফোন চোন কৰা হৈছেনে নাই নাই আহি পালো বুলি জনোৱাৰ পাছৰ পৰা আৰু ফোন কৰা নাই আচ্ছা তেখেতসকলে কৰা নাই নাই কৰা তেতিয়াহ'লে তুমিয়ে ফোন এটা কৰিব লাগিছিল বোলে নতুন ঘৰখনত এডজাষ্ট হওঁতে কিছু সময় লাগিব বুলি তেখেতসকলে হয়তো তোমাক ফোন কৰিবলৈ বেয়া পাইছে তোমাৰতো তেনেকুৱা একো অসুবিধা নাই নাই মানে মাজে মাজে তুমিয়ে ফোন এটা কৰি খবৰ খাতি লৈ থাকিবা তেতিয়াহে তেখেতসকলৰ মন চনবোৰ ভালে থাকিব নহ'লে এইজনী গৈ একেবাৰে খবৰেই নকৰা হ'ল বুলি তেওঁলোক জানো চিন্তাত নপৰিব কোৱাচোন গতিকে যোৱা ফোন এটা কৰা গৈ যোৱা সকলোকে চাহ দিয়া হোৱা নাই চাহটি আজৰি হৈ লওঁ নেকি হয় নেকি ঠিক আছে একেবাৰে আজৰি হৈ যদি ফোন কৰিব খুজিছা তেনেহ'লে যোৱা আজৰি হৈ লোৱা গৈ আরে বাপ বড়িয়া ফ্যান্টাস্টিক সদায় এইটো চালত থাকিবি যেনেকৈ তেনেকৈ থাকিলে নহব নহয় কারণ তো আমার ঘৰত থাক যিখন ঘৰত দুজনকৈ প্রফেসর আৰু মই মোৰ কথাটো কবই নালাগে তোক দূৰত দেখিলেই গম পাব লাগিব মানুহে যে তই কার ঘৰত কিন্তু এটা কথা মধু কি তই জাননে নাই নাজানো কিন্তু আমার ঘৰত থাকিবৰ কাৰণে যিমানখিনি কোৱালিটিৰ দরকার হয়তো তোর তাতকৈ বহুত বেছি আছে তইতো চাগে নাজানো জানো তোর কিমান ট্যালেন্ট আছে কিমান কোৱালিটি আছে
আৰু শুন, বয়েও তোৰ কথা কৈছে নহয়। কি কৈছে? এ সব কথা তোক কেনেকৈ কৈ দিয়াটো ভাল নহব। মই যদি তোক সব কথা কৈয়ে দিওঁ, তোৰ ব্ৰেইনটো ডেভেলপ হ'ব কেনেকৈ? বয়ে তোৰ বিষয়ে কি ক'ব পাৰে তই নিজে ভাবচোন, তেতিয়াহে তোৰ ব্ৰেইনটো ডেভেলপ হ'ব। তুমি একো নকলা যে? কি, মই যাওঁগৈ বুলি কোৱা নাই জানো? যাবি নেকি? যা তেনেহ'লে। তুমি একেবাৰে যা বুলি কৈ দিলা যে! কালি বিয়াখন গৈছেহে মাত্ৰ, মই যাওঁ বুলি কোৱাৰ লগে লগে তুমি যা বুলি কৈ দিলা। কি বৰমা, তুমিও চাগে বেয়া পাই আছা? মই আকৌ কিয় বেয়া পাম? ঘৰৰ মানুহবোৰে কি বুলি ভাবে সব ক্লিয়াৰ আছে। তই এনেই কথাবোৰ কিয় ভাবি থাক? এনেই নহয় বাইদেউ, মূৰৰ গণ্ডগোল থকা মানুহৰ লগত মুখ চুপতি মাৰি থকাতকৈ অকণমান ৰেষ্ট লওকগৈ, গালৈ এনাৰ্জি আহিব। হেৰা, শুনিছা? এতিয়া ওলোৱা, উঠা আকৌ, যাবলৈ ৰেডি হোৱা। কি, এতিয়াই? অঁ এতিয়াই, এইখন ঘৰত মই এক মিনিটো নাথাকো। কি হ'ল? শুই থকা মানুহে ক'ত কি হৈ আছে কি গম পাবা? এহ, এওঁ যেনিবা শুবলৈহে আহিছে। কালি ৰাতি মই ভালকৈ শুবলৈ নাপালো। শুবলৈ আমাৰ ঘৰ এখন আছে নহয়, ঘৰত শুবাগৈ, পেট পেলাই শুই থাকিব নালাগে। এইখন ঘৰত আৰু জীৱ অনন নাহো। তুমি শুই আছা যে, উঠা আকৌ, উঠা উঠা। আহা, কি কৰিছা হে? ইয়াত থাকিব নালাগে, আহা। আহা, কাকলি বৰামনি কৰা দেই তুমি। কি হ'ল? এক মিনিট ৰবা। কি হ'ল, আমাৰ ঘৰত ভূত ওলাইছে নেকি? ৰবা, কৈ আছো। আজি খুৰীয়ে কাকলিক ইমান বেয়াকৈ ক'লে, মোৰ শুনিয়ে ভয় লাগি গ'ল। সেইটোনো কি ভয় খাব লগা কথা? কথা আছে, কাকলি যদি কথাটো ছিৰিয়াছলি লয় আৰু যদি ঘৰত কিবা এটা ডাঙৰ কাজিয়া হয়। নহয়, কথাটো তুমি বুজা নাই, আনদিনাৰ কথা বেলেগ। আজি খুৰীয়ে কাকলিক মোৰ আগত গালি দিছে, তাই জানো লাজ পোৱা নাই। লাজ নাই পোৱা বুলি মই নকওঁ, কিন্তু কাজিয়া কি হ'ব? আৰু কাজিয়া হ'লে তোমাৰ লগতনো কি হ'ব? আৰু সেই কথাটো লৈ তুমিনো কিয় ভয় খাব লাগে? ভয় কৰিব লগা কাৰণ আছে বিশাল। কি? মই প্ৰথম ঘৰখনত ভৰি দিয়াৰ দিনাই কাজিয়া লাগিলে, ঘৰখনৰ মানুহবোৰে বাৰু মোক কি বুলি ভাবিব? সেই কথাটোকে ভাবি মোৰ বৰ ভয় লাগিছে অ। তেনেকুৱা একো নহয় অ, তুমি চিন্তা কৰিব নালাগে। মোৰ কিন্তু সঁচাকৈ ভয় লাগিছে। কৈছো নহয়, তুমি ভবাৰ দৰে তেনেকুৱা একো নহয়। খুব বেছি কাকলি ঘৰলৈ যাবগৈ, সেই বুলি আকৌ নহাকৈ থাকিবনে? দেখিবা এসপ্তাহৰ পিছত তাই আকৌ ওলাবই। এইবিলাক সদায় হৈ থকা ঘটনা, আৰু সেইবিলাক কথা ভাবি থকাতকৈ তুমি ঘৰলৈ ফোন এটা কৰা। ঘৰৰ মানুহৰ লগত কথা পাতিলে মনটো ভাল লাগিব। কি হ'ল, ঘৰৰ মানুহৰ লগত কথা পাতিবলৈ মন নাই নেকি? লোৱা। এজনীতো বিয়া হৈ গুচিয়ে গ'ল, তয়ো যদি মোক এনেকৈ বেয়া পাই থাক, ঘৰত অকলে অকলে থাকি ভাল লাগিব জানো? কচোন, কোনেনো কৈছে মই তোক বেয়া পাই আছো বুলি? মই জানো দে, তই বেয়া পাই আছনে নাই। ভাইটি, তোৰ যদি একো কাম বন নাই তই বাহিৰলৈ ওলাই যাগৈ, যা, মিছামিচি মোক আমনি কৰি নাথাকিবি। নাযাওঁ, যা, গাদ্দিবাৰ লগত কথা পাতিহে যাম। তই কিয় বুজি নাপাও? মই তাইক ফোন কৰিব নোৱাৰো। কিয় ফোন কৰিব নোৱাৰো? তাতকৈ তই ফোনটো দিবলৈ বেয়া পাইছো বুলি ক, ৰিচাৰ্জ কৰি দিম 10 টকাৰ। হে, এইডাল বুজি চুজি নাপায়। ৰিচিভ কৰ আকৌ। হেল্ল, ক'লেহে জানিম। মোৰনো কি হৈছে আকৌ? একো যদি হোৱাই নাই এনেকৈ বাহিৰত ৰৈ আছ কিয়? কি যে কথাবোৰ কোৱা নহয় তুমি, মই কি এনিটাইম ৰুমৰ ভিতৰতে সোমাই থাকিম নেকি? নহয় অ, মনটো কিবা ভয় ভয় লাগি থাকে, মনটোক বুজাব খুজিও
বুজাবই নোৱাৰা হওঁ। সহজভাৱে লবলৈ চেষ্টা কৰিলেহে সহজ হ'ব পাৰিবা, আৰু হোৱাই নোহোৱাকৈ যিকোনো কথা ভাবি থাকিলে মনটো সহজ হ'ব কৰো পৰা। তেওঁ ফোনত কথা পাতি থকাৰ কাৰণে মই বাহিৰলৈ ওলাই আহিছিলোঁ, ভাবিলোঁ তেওঁৰ অসুবিধা হ'ব পাৰে, আৰু সেই কথাটোকে তুমি জটিলকৈ ল'ব লাগেনে? মোৰ কিবা হৈছে নেকি? মই বাহিৰত কিয় আছো? হ'ব দে, বুজিছোঁ মই। হেৰি নহয়, ফোনত কথা পাতি আছে বুলি যে ক'লি, কাৰ লগতনো কথা পাতিছে? এই গৌৰীৰ লগত নেকি? খুৰাই মনটো বেয়া কৰি আছে নেকি? কি কৈছে? অঁ, আৰু খুৰী? ঐ খুৰী, ওচৰতে আছে নেকি? দেচোন। হ'ব দে, মই ফোন কৰা বুলি ক'বি। ঐ শুনচোন গায়ত্ৰী। অঁ মা। কাৰ লগত কথা পাতিছা? গৌৰীৰ লগত। তোমাক কি কৈছিলো পাহৰিলা? ফোন কাটা। ফোনটো কাটা। কাটিছো মা। তোমাৰ ভনীয়াৰ লগত কোনো ৰিলেশ্যন নাৰাখো বুলি কোৱাৰ বাবেহে এইখন বিয়া হৈছে, কথাটো মনত ৰাখিলে ভাল। কাকলি, মই তোমাক নালাগে বুলি কৈছো নাই? যাবি না? যাব। কাকলি, তুমি নুবুজা কিয়? তুমি বুজাবলৈ চেষ্টা কৰিব নালাগে। কি হৈছে তহঁতৰ?